মোদীক বিজেপিৰ পৰা আঁতৰাই নিব নেকি? মোদীলৈ আহিছে এক অদ্ভুত প্ৰস্তাৱ। আহক আমাৰ দলত যোগ দিয়ক। You're the most popular person in Israel. Thank you. You're the most popular person in Israel. Thank you. Hi, আপুনি ঠিকেই শুনিছে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ আহিছে এক বিশেষ প্ৰস্তাৱ। এই প্ৰস্তাৱ আহিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ পৰা। মোদীৰ জনপ্ৰিয়তাই ইজৰাইলত তুলিছে খলকনি। স্কটলেণ্ডত অনুষ্ঠিত হৈ থকা COP26 পৰিৱেশ সম্পৰ্কীয় সন্মিলনত মোদীৰ লগত হাতত হাত মিলাই ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ প্ৰস্তাৱ। আহক মোৰ দলত যোগ দিয়ক। আপুনি মোৰ দেশত বহুতেই জনপ্ৰিয়। সেই প্ৰস্তাৱ কৰি মোদীৰ অভিভূত হৈ পৰে আৰু হাঁহি মাৰি ইজৰাইলৰ প্ৰধানমন্ত্ৰী নাটালি বেনেটৰ হাতত মৃদু চাপৰ মাৰি ধন্যবাদ জ্ঞাপন কৰে। এই দৃশ্যৰ ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত তৎক্ষণাৎ ভাইৰেল হৈ পৰিছে। ইফালে গ্লাছগ'ত থকা ভাৰতীয়সকলৰ লগতো প্ৰধানমন্ত্ৰীয়ে মত বিনিময় কৰে। News Desk Report, News Day Assam.